অসম চৰকাৰে অসমৰ কোচসকলক জনজাতিকৰণ কৰিবৰ কাৰণে এটা বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে। সেই ব্যৱস্থা মতে যোৱা 9 অক্টোবৰত অসম চৰকাৰৰ জনজাতিকৰণ বিভাগৰ মন্ত্ৰী মহোদয়, কেবিনেট উপ সমিতিৰ অধ্যক্ষ মহোদয় আদি মন্ত্ৰী গোটৰ নেতৃত্বত খানাপাৰা এডমিনিষ্ট্ৰেটিভ ষ্টাফ কলেজত কোচ জনগোষ্ঠীয় সংগঠনসমূহৰ লগত মন্ত্ৰী গোটৰ এক বৈঠক অনুষ্ঠিত হৈ যায়। উক্ত বৈঠকত অসমৰ কোচ জনগোষ্ঠীয় সংগঠনসমূহৰ নেতৃত্বই চৰকাৰক স্পষ্টভাৱে জনাই দিয়ে যে অসমৰ কোচসকলক মেঘালয়ৰ কোচসকলৰ দৰে জনজাতিকৰণ কৰিব লাগিব। ইয়াৰ অন্যথা যদি অসমৰ কোচসকলক কোচ ৰাজবংশীৰ লগত সাঙুৰি কোচ ৰাজবংশী হিচাপে জনজাতিকৰণ কৰে, সেইটো কোচ সমাজসমূহে মানি নলয়। প্ৰয়োজন সাপেক্ষে ইয়াৰ বিহিত ব্যৱস্থা গ্ৰহণ কৰিবৰ বাবে অসমৰ কোচ জাতীয় সংগঠনসমূহে আইনৰ আশ্ৰয় ল'বলৈ বাধ্য হ'ব। ইতিমধ্যে আলোচনাৰ শেষত অসম চৰকাৰে কোচ জাতীয় সংগঠনসমূহক তেওঁলোকৰ সপক্ষে এটি প্ৰতিবেদন প্ৰস্তুত কৰি অসম চৰকাৰক দাখিল কৰিবলৈ এসপ্তাহৰ সময়সীমা বান্ধি দিলে, আৰু সেই এসপ্তাহৰ সময়সীমাৰ ভিতৰতে অসমৰ কোচ জাতীয় সংগঠনসমূহে কোচসকলক কিয় কোচ হিচাপে জনজাতিকৰণ কৰিব লাগে তাৰ সপক্ষে কাৰণ দৰ্শাই প্ৰতিবেদন প্ৰস্তুত কৰি অসম চৰকাৰৰ মাননীয় জনজাতি মন্ত্ৰী, অসম চৰকাৰৰ মাননীয় কেবিনেট উপ সমিতিৰ সদস্য নৱকুমাৰ দলে, অসম চৰকাৰৰ কেবিনেট উপ সমিতিৰ জনজাতিকৰণ কেবিনেট উপ সমিতিৰ অধ্যক্ষ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ অফিচত জমা দিছে। তাত স্পষ্টকৈ কোৱা হৈছে যে অসমৰ কোচসকলক কোনো কাৰণত কোচ ৰাজবংশী হিচাপে জনজাতিকৰণ কৰিলে অসমৰ কোচ জাতীয় সংগঠনসমূহে মানি নলয়। কিন্তু আমি দেখিবলৈ পাইছোঁ যে বিভিন্ন সময়ত ৰাজবংশী সমৰ্থকসকলে অসমত গোৱালপাৰা জিলা অবিভক্ত গোৱালপাৰা জিলাত কোচ ৰাজবংশী নামৰ সংগঠনৰ নামত তেওঁলোকক STP দিব লাগে, BTC থকা কোচ ৰাজবংশীসকলক STP দিব লাগে, আৰু অসমৰ অন্যান্য জিলাসমূহত থকা OBC কোচসকলক OBC কোচ ৰাজবংশীসকলক STN দিব লাগে। আমাৰ প্ৰশ্ন হ'ল যে তেওঁলোকে জনজাতিকৰণ দিব নেকি, তেওঁলোকে জনজাতিকৰণ দিব নেকি, বা তেওঁলোকৰ ছুটলিপি মতে অসম চৰকাৰে জনজাতিকৰণ দিব নেকি? অসম চৰকাৰে জনজাতিকৰণ দিবলৈ হ'লে ভাৰতীয় সংবিধানৰ গণ্ডীৰ ভিতৰতে জনজাতিকৰণ দিব লাগিব। গতিকে আমি তেওঁলোকক ক'ব বিচাৰিছোঁ যে আপোনালোকক পশ্চিমবংগ চৰকাৰে অনুসূচিত জাতিৰ মৰ্যাদা দিছে, তে পশ্চিমবংগত আপোনালোক অনুসূচিত জাতি হৈ অসমত কেনেকৈ অনুসূচিত জনজাতি হ'ব, আপোনালোকৰ সেইকোনো বিচাৰ বিবেচনা নাই। তে অসম চৰকাৰে হিতাহিত জ্ঞান নেহেৰুৱায়, অসম চৰকাৰ হয়, ভাৰত চৰকাৰৰ আণ্ডাৰটেকিং এখন গভৰ্ণমেণ্ট হয়, চৰকাৰৰ বহু বাহিনী আছে, যিবিলাক বাহিনীয়ে জানে যে দেশ কি, জাতি কি, জাতি এটাৰ সৃষ্টি হ'বলৈ হ'লে তাৰ অন্তৰালত কি থাকে। অসমৰ ইতিহাসত বা ভাৰতবৰ্ষৰ ইতিহাসত কোচ নামৰ এটা জাতি আছে, তাৰ সোণালী ইতিহাস আজিও সিঁচৰিত হৈ আছে, সেই সোণালী ইতিহাস মচিব পৰা নাই। কিন্তু আমি দেখিছোঁ যে কিছুমান ৰাজবংশী লিডাৰে নিজক কোচ বুলি কয়, কিন্তু কোচ ভাষা বুলি ক'লে তেওঁলোকে ৰাজবংশী বঙলা ভাষাটোৰ কথা কয়। তেওঁলোকে নিজক কোচ বুলি কয় কিন্তু কোচ বুলি ক'লে তেওঁলোকে আকৌ হালধীয়া গামোচা লয়। এইবিলাক হাস্যকৰ কথা, তেওঁলোকে কোচৰ মুখা পিন্ধি পেলানি জনজাতিকৰণ আদায় কৰিবলৈ যায়। তে আমি কৈছোঁ যে তেনেদৰে নহয়, কোচ এটা জাতি, আমি কোচ জাতি, আমি ইতিহাসৰ ভেটিত প্ৰতিষ্ঠিত, আমি ঐতিহাসিক
পথেৰে আগুৱাই যাম। আমাক জনজাতিকৰণ এন ডি এ, অ' ডি এ, এছ টি, পি ডি এ, সেইবোৰ চৰকাৰৰ দায়িত্ব। তেওঁলোকে এনেকুৱা কিছুমান বক্তব্য ৰাখিছে যেন চৰকাৰে তেওঁলোকৰ চুতলিপি লৈহে আমাক জনজাতিকৰণ দিব। তেওঁলোকে কৈছে যে তেওঁলোকৰ জনজাতিকৰণৰ বাবে সকলোখিনি বৈশিষ্ট্য আছে। কি কি বৈশিষ্ট্য আছে তেওঁলোকৰ? তেওঁলোকৰ ভাষা আছে। তেওঁলোকৰ যিটো ভাষা, সেইটো বঙলুৱা ভাষা বুলি আমি হাঁহো, সেইটো ভাষাই নহয়। ভাৰতীয় ভাষাবিদসকলে যদি ভালদৰে ৰিকমেণ্ড কৰে, সেইটো একেদিনাখনেই কেঞ্চেল কৰিব, সেইটো ভাষা নহয় বুলি। সেইটো বিভিন্ন ভাষাৰ সংযোগী ভাষা। তেওঁলোকৰ সাজ পোছাকৰ কথা কয়। 2008 চনলৈকে তেওঁলোকৰ সাজ পোছাক নাছিলেই। এতিয়া সোণোৱালসকলৰ পৰা গামোচা চুৰ কৰি লৈছে, বড়োসকলৰ পৰা কাপোৰ নকল কৰিছে, তাৰপিছত তেওঁলোকে এতিয়া জনজাতি হ'বলৈ হাত মেলিছে। আমি চৰকাৰক অনুৰোধ জনাইছোঁ, আমি জানো চৰকাৰৰ ওপৰত আমাৰ বিশ্বাস আছে, চাব কোচসকলক আপোনালোকে বঞ্চিত নকৰিব। কোচ ইতিহাসৰ ভেটিত প্ৰতিষ্ঠিত জাতি আৰু ঐতিহাসিক পথেৰে আগুৱাই যাব। আপোনালোকে আমাক ইচ্ছা কৰিলে এছ টি এন দিব, এছ টি অ' দিব, আমি মানি নলওঁ। আমাৰ আন্দোলন আমাৰ লক্ষ্য প্ৰাপ্তিত চলি থাকিব। অসমৰ কোচসকল ইতিহাসৰ ভেটিত প্ৰতিষ্ঠিত। আমাৰ ভাষা, কৃষ্টি, সংস্কৃতি, ৰীতি নীতি, আচাৰ ব্যৱহাৰ, আমাৰ ওপৰত গৱেষণা কৰক অসম চৰকাৰে। স্পেচিয়েল প্ৰতিনিধি দিয়ক, চৰকাৰী প্ৰতিনিধি দিয়ক, আমি আমাৰ লগত লৈ যাম। ক'ত ক'ত যাব লাগে আমি লৈ যাম, ফুৰাম, দেখাম কোচ মানে কি, কোচ মানুহৰ, কোচৰ ইতিহাস কি, কোচ জাতি কি, কোচ কৃষ্টি কি, কোচ সংস্কৃতি কি, আহক আমি লৈ যাম। গতিকে চৰকাৰে বিচলিত নহ'ব, চৰকাৰ বিচলিত নকৰ, চৰকাৰক বিচলিত কৰা তেওঁলোকৰ যি পৰিকল্পনা, অসমৰ কোচসকলৰ মানে নেতৃত্ব লোৱা তেওঁলোকৰ যি পৰিকল্পনা, সেই পৰিকল্পনা আমি কোচ জাতীয় সংগঠনসমূহে তেওঁলোকক সফল হ'বলৈ নিদিওঁ। তেওঁলোকে তেওঁলোকৰ বাবে যি পায় সেইটো লৈ লওক, আমাৰ তাত ক'বলগীয়া নাই। কিন্তু আমি কোচ কোচ হৈ থাকিম, আমি সদায় কোচ। আমি কোনো কাৰণত কোচৰ ইতিহাস, কোচৰ কৃষ্টি, কোচৰ সংস্কৃতি বিনষ্ট কৰিবলৈ এৰি দিব নোৱাৰোঁ। কোচ জাতি হেংটং। ধন্যবাদ।